বেমাৰটো মই এই যোৱা জানুৱাৰী মাহৰ 18 তাৰিখে চেক আপ কৰিছিলোঁ। তেতিয়া গম পালোঁ আৰু মোৰ এনেকুৱা বেমাৰ হ'ল বুলি। তো ডিব্ৰুগড়ত চিকিৎসালয় আছিলোঁ, কিন্তু তাত ভাল নহ'ল। তাত ভাল নোহোৱাৰ কাৰণে আকৌ মই কলিকতাত ৰেফাৰ ল'লোঁ। কলিকতাত প্ৰতীক দাস নামৰ ছাৰৰ লগত মই এতিয়া চিকিৎসালয় আছোঁ বৰ্তমান। প্ৰতীক ছাৰে যেতিয়া মই তাত কলিকতাত টেষ্ট আকৌ কৰিলোঁ, তেতিয়া কিডনী ফেলাৰ বুলি ক'লে। তাত ছাৰে অপশ্যন দিলে তাত প্লাণ্টেশ্যনৰ কাৰণে। তো প্লাণ্টেশ্যনৰ মই ছাৰক সুধিলোঁ খৰচ কিমানলৈকে আহে। তো ছাৰে ক'লে 22 লাখলৈকে আহি যাব খৰচটো বুলি ক'লে। এতিয়া আপুনি তাৰ সেইটো সিমান খৰচ বহন কৰিব পাৰিবনে? ইমান খৰচটো এতিয়া মোৰ আৰ্থিক অৱস্থাটো ইমান ভাল নহয়, খেতি কৰা মানুহ হয়, সেইকাৰণে এই খৰচটো বহন কৰিব নোৱাৰোঁ। সেইকাৰণে মই আপুনি কি ভাবিছে? সেইকাৰণে মই চৰকাৰকে আৰু এতিয়া অলপ সহায় বিচাৰিছোঁ। আমাৰ যি অসম চৰকাৰ আৰু স্বাস্থ্যমন্ত্ৰী দুয়োজনৰ ওপৰত নিৰ্ভৰ কৰিছোঁ, সহায়ো বিচাৰিছোঁ আৰু লগতে ৰাইজকো সহায় বিচাৰিছোঁ। www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ। আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়ান নিউজ ফলো কৰক আৰু ভিজিট কৰক anyindianews.com।